নমস্কাৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেকু ডাঙৰীয়াই এটা বিশেষ মন্তব্য কৰিছে নেট পৰীক্ষা কেতিয়া অনুষ্ঠিত হব নতুন নিযুক্তি সন্দৰ্ভত মন্তব্য কৰিছে শিক্ষকসকলৰ বিভিন্ন সমস্যা সন্দৰ্ভত মন্তব্য কৰিছে প্ৰথমতে সেই মন্তব্যটোত শিক্ষামন্ত্ৰী ডঃ বেছিয়ে আজি আমাৰ লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী পষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ এই চাৰিওটা পৰ্যায়ত শিক্ষক নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাইছে আৰু গতিকে মই যিসকলৰ যোগ্যতা আছে অৰ্হতা আছে তেওঁলোকক আবেদন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ আমাৰ গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত ৰিক্ৰুইটমেণ্ট কাম টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা অনুষ্ঠিত হব আৰু যিসকলে ইতিমধ্যে টেট পাছ কৰিছে তেওঁলোকৰ ডি এল এড আছে তেওঁলোকে আবেদন কৰিব পাৰিব এল পি টি চাৰ ইউ পি টি চাৰৰ ক্ষেত্ৰত ইয়াত বিধিসন্মত ভাৱে সম্পূৰ্ণ নিকাভাৱে মেধাৰ ভিত্তিত বাছনি হ'ব আৰু সেইমতে মই অৱগত হৈছোঁ আমাৰ কিছুমান বিদ্যালয় আছিলে মিডিয়াম গতিকে মিক্স মিডিয়াম বিদ্যালয়খিনিৰ প্ৰশাসনটো কেনেকুৱা হ'ব কাৰণ ইতিমধ্যে আমি বডু এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজৰ কাৰণে এটা পৃথক সঞ্চালকালয় কৰা হৈছে আৰু যিখিনি মিক্স মিডিয়াম মিক্স মিডিয়ামখিনি তাৰ যিটো বড়ো ছেকশ্যন সেইটো বড়ো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজ ডাইৰেক্টৰ অধীনত থাকিব আৰু অন্য যিটো অসমীয়া মিডিয়াম সেইটো আমাৰ আমি গোটেইটোৰ এটা খুব সোনকালে ইয়াৰ পৰা ঘূৰি ঘূৰি বৈঠক অনুষ্ঠিত কৰি সমাধান কৰিম শিমলুগুৰি ৰাইজে একো চিন্তা কৰিব নালাগে সমগ্ৰ অসমতে ক'ৰবাত বাতৰি আহিছে ক'ৰবাত বাতৰি অহা নাই কিন্তু আমি কৈছো এটা নিয়ম শৃংখলাৰ মাজেদি শিক্ষা বিভাগটো পৰিচালনা হব লাগে গতিকে বিদ্যালয়সমূহৰ কাৰণে এখন স্কুল ৰুল বুক প্ৰস্তুত কৰা হৈছে মানে বিধি পুস্তক

মন্তব্য শুনিলে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াক কি মন্তব্য কৰিলে সেই মন্তব্য শুনিবলৈ পালে শিক্ষামন্ত্ৰীগৰাকীয়ে এটা কথা ক'লে টেট পৰীক্ষা অনুষ্ঠিত হোৱা বিষয়ক লৈ ক'লে ডি এল এড যিসকলে কৰি থৈছে বা যিসকলে টেট উত্তীৰ্ণ হৈ আছে তেওঁলোকে আবেদন কৰিব পাৰিব নিকাভাৱে নিযুক্তিৰ কথা উল্লেখ কৰিলে কিন্তু সেই শিক্ষাগুৰু নিযুক্তিৰ প্ৰসংগৰ সমান্তৰালভাৱে শিক্ষকসকল বিদ্যালয়লৈ সময়মতে অহাক লৈও শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে মন্তব্য কৰিলে শিক্ষামন্ত্ৰীগৰাকীৰ এই বক্তব্যক লৈ এনেধৰণৰ মন্তব্যক লৈ শিক্ষাগুৰুসকলে কি ক'ব বিচাৰে সেয়া এ গুৰুত্বপূৰ্ণ শিক্ষাগুৰুসকলৰ মন্তব্য কি হব শিক্ষামন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ প্ৰতিক্ৰিয়া কেনেকুৱা হ'ব সেয়াও আমি এৰ জানিবলৈ আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম